ৰাখিছো সকলো ভালে আছে আৰু মোৰো ভাল সেইকাৰণে আজি এটা নতুন ভিডিঅ লৈ আপোনালোকৰ উচৰলৈ আহিছো আৰু এতিয়া ৰাতিপুৱা 10:30 বাজিছে মোৰ দেখিছেনে গা পা ধুই ধুনিয়াকে হৈ গল ৰাতিপুৱা হৈয়ে যায় বাৰু ইমান পৰলে তথাপিও আজি অকণমান বেলেগকে দেখিছে গামোচা চামোচা লৈ ওলাইছো গম পাইছেই চাগে নামঘৰলৈ যাওঁ ওচৰতে দাদা এজনৰ ঘৰত শৰাই দিছে আহি পেলাই ৰাতিপুৱা ক'লেহি নামঘৰতে দিছে মানে শৰাই সেইকাৰণে লগ ধৰিলে গতিকে এনেই আছো নামঘৰ যিহেতু বোলো গৈ আহোঁ গতিকে মই মুনমিয়ে মোৰ ইউটিউব চেনেল মুনমি ব্লগছৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে মোৰ ফালৰ পৰা স্বাগতম জনাইছোঁ গতিকে মোৰ ভিডিঅ'টো চাই থাকক মই নামঘৰত যি পাৰোঁ দেখুৱাই যাম আপোনালোকক আমাৰ নামঘৰ গতিকে চাই থাকক এইখিনিত এৰিছোঁ আকৌ গৈ নামঘৰত লগ পাই আছোঁ এয়া চাওক এই গেটেদিয়ে আমাৰ দুলীয়াগাঁও বৰনামঘৰলৈ সোমাব লাগে এইখনেই মানে নামঘৰৰ গেট হয় আপোনালোকক মূল গেটখন মই দেখুৱাই দিছোঁ আৰু এয়া গেটেদি আমি সোমাই আহিছোঁ কিমান ধুনীয়া সোমাই আহোঁতে পৰিৱেশটো চাওকচোন এয়া 2 নম্বৰ গেটখন দেখিছেনে গেটেদি সোমাই আহি আমি নামঘৰ পাইছোঁহি আৰু এয়া নামঘৰৰ মূল দৰজা দি আমি ভিতৰলৈ সোমাই যাম এয়া নামঘৰৰ মণিকূট ভাগ আৰু আমি ইয়াতে এতিয়া চাকি জ্বলাম মই চাকি জ্বলাবলৈ লৈছোঁ এয়া মই চাকি জ্বলাই ল'লোঁ ধূপ চাকি এনেকৈ এয়া চাওক আমি নামঘৰ পালোহি আৰু নামঘৰত বহি আছোঁ আৰু যি পাৰোঁ অকণ অকণ আপোনালোকক দেখাই যাম ইমানকৈ ক'ব নোৱাৰিলেও মই ভিডিঅ' কৰি ৰাখিম বাৰু তেতিয়াহ'লে চাই যাওক এয়া এতিয়া প্ৰসাদ দিলে নাম গালে তাৰপাছত প্ৰসাদ দিলে আপোনালোকক অকণমান দেখুৱাই দিছোঁ এয়া আমি প্ৰসাদ খাই সেৱা কৰি নামঘৰৰ ভিতৰৰ পৰা ওলাই আহিছোঁ আৰু ভাবিছোঁ আপোনালোকক আমাৰ নামঘৰৰ চৌপাশটো অকণমান দেখুৱাওঁ এয়া চাওকচোন নামঘৰৰ চৌপাশটো খুবেই ধুনীয়া নহয় জানো সেইকাৰণে ভাবিছোঁ আপোনালোককো দেখুৱাই দিওঁ এয়া দুলীয়াগাঁও বৰনামঘৰ দেখিছেনে আৰু এটা বস্তু বনাই আছে অকণমান আপোনালোকক দেখুৱাই দিওঁ ৰ'ব এয়া চাওকচোন দেখিছেনে ইমান ধুনীয়াকৈ বনাইছে পুখুৰীটো পাৰটো চাওকচোন ইমান ভাল লাগে হোৱাই নাইকিয়া বনাই আছে হ'লে চাগে আৰু বেছি ধুনীয়া লাগিব এয়া নামঘৰতে আছোঁ দেখিছেনে আমাৰ নামঘৰ এয়া ধুনীয়াকৈ যিমান পাৰোঁ মই দেখুৱাবলৈ চেষ্টা কৰিছেনে এয়া পুখুৰী কাম কৰি আছে হোৱাগৈ নাইকিয়া খুবেই ধুনীয়া মিছামৰা দুলীয়াগাঁও হয় বহুত ধুনীয়া নামঘৰ আহি পেলাই খুবেই ভাল লাগে আৰু সেইকাৰণে ধুনীয়া লাগিছিল মোৰ সেইকাৰণে ভাবিছোঁ আপোনালোকক একেলগে দেখুৱাই দিওঁ আমাৰ নামঘৰটো আপোনালোকে চাই বাৰু কেনেকুৱা পালে মোক কমেণ্ট বক্সত লিখিব দেই আজি নামঘৰলৈ আহি সঁচাকৈ ভাল লাগিলে খুব ভাল লাগে নামঘৰত বেলেগ জেগালৈ যোৱা নামঘৰ মন্দিৰ এইবিলাক জেগালৈ আহি ইমানেই ভাল লাগে মানে খুব ভাল লাগে যেতিয়া মনত কিবা মানে বেয়া চিন্তা আহে বা মনত দুখ চুখ লাগি থাকে চাবচোন নামঘৰ বা মন্দিৰত গৈ পেলাই অকণমান পৰ ৰ'বচোন কিমান ভাল লাগে মোৰ আজি খুব ভাল লাগিলে আজি ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ নামঘৰলৈ আহিছোঁ যেতিয়া নামঘৰ দেখুৱালোঁ আৰু ভিডিঅ'টো ইয়াতেই শেষ কৰোঁ বুলি ভাবিছোঁ যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু নতুনসকলে ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে তেতিয়াহ'লে আজিলৈ আহোঁ আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহি আছোঁ মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ থাকিল মোৰ বহুত বহুত ধন্যবাদ।